19 সংক্ৰমণৰ প্ৰতি লক্ষ্য ৰাখি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আজি পুনৰবাৰ ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে বাৰ্তালাপত মিলিত হয়। ভিডিঅ' কনফাৰেন্সযোগে আয়োজিত এই বৈঠকত প্ৰধানমন্ত্ৰী মোদীয়ে দেশত চলি থকা কোভিড-19ৰ বিৰুদ্ধে যুঁজখন ঐক্যবদ্ধভাৱে চলাই নিয়াত গুৰুত্ব আৰোপ কৰে। তেওঁ চৰকাৰে জাৰি কৰা নিৰ্দেশাৱলীৰ সঠিকভাৱে পালন কৰিবলৈ ৰাজ্যসমূহলৈ আহ্বান জনায়। কোভিড-19ৰ পৰিপ্ৰেক্ষিতত দেশত সৃষ্টি হোৱা অৰ্থনৈতিক ক্ষতিৰ বৰ্তমান উত্থান ঘটাৰ লগতে ইয়াৰ পৰা দেশবাসীয়ে সুযোগ গ্ৰহণ কৰা উচিত বুলিও প্ৰধানমন্ত্ৰীয়ে দেশবাসীক আহ্বান জনায়। আজি প্ৰথম পৰ্যায়ত অসম তথা উত্তৰ পূৰ্বাঞ্চলকে ধৰি মুঠ 21খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে প্ৰধানমন্ত্ৰী আলোচনাত মিলিত হয়। ৰাজ্যৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালেও এই বাৰ্তালাপত অংশগ্ৰহণ কৰি ৰাজ্যখনৰ শেহতীয়া পৰিস্থিতিৰ বিষয়ে প্ৰধানমন্ত্ৰীক অৱগত কৰে। আজিৰ প্ৰথম পৰ্যায়ৰ মত বিনিময় কাৰ্যসূচীত অসম, পঞ্জাব, কেৰেলা, উত্তৰাখণ্ড, ঝাৰখণ্ড, ছত্তীশগড়, ত্ৰিপুৰা, হিমাচল প্ৰদেশ, ছত্তীশগড়, গোৱা, মণিপুৰ, নাগালেণ্ড, লাডাখ, পুডুচেৰী, অৰুণাচল প্ৰদেশ, মেঘালয়, মিজোৰাম, আন্দামান আৰু নিকোবৰ দ্বীপপুঞ্জ, দাদৰ আৰু নগৰ হাভেলী আৰু দমন দিউ, ছিক্কিম আৰু লাক্ষাদ্বীপে অংশগ্ৰহণ কৰে। আনহাতে কাইলৈ প্ৰধানমন্ত্ৰীয়ে দ্বিতীয় পৰ্যায়ৰ বাৰ্তালাপত 15খন ৰাজ্য আৰু কেন্দ্ৰীয় শাসিত অঞ্চলৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে কোভিড-19ৰ শেহতীয়া স্থিতি সম্পৰ্কত মত বিনিময় কৰিব। कि कैसे इस दौरान हमने साथ मिलकर के काम किया, कोऑपरेटिव फेडरलिज्म का सर्वोत्तम उदाहरण प्रस्तुत किया। साथियों, जब कोरोना दुनिया के अनेक देशों में चर्चा का विषय भी नहीं बना था, तब भारत ने इससे निपटने के लिए तैयारियां शुरू कर दी थी। हमारी इतनी जनसंख्या होने के बावजूद भारत में कोरोना संक्रमण उस जैसा विनाशकारी प्रभाव नहीं दिखा पाया जो दुनिया के और देशों में कोरोना ने आफत पैदा की है। दुनिया के बड़े बड़े एक्सपर्ट्स, हेल्थ के जानकार लॉकडाउन और भारत के लोगों द्वारा दिखाए गए अनुशासन की आज भारी चर्चा हो रही है। आज भारत में रिकवरी रेट 50% से ऊपर चला गया है। आज भारत दुनिया के उन देशों में अग्रणी है जहां कोरोना संक्रमित मरीजों का जीवन बच रहा है। कोरोना से किसी की भी मृत्यु दुखद है। हमारे लिए किसी एक भारतीय की भी मृत्यु असहज करने देने वाली है, लेकिन यह भी सच है कि आज भारत दुनिया के उन देशों में है जहां कोरोना की वजह से सबसे कम मृत्यु हो रही है।